মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি ইয়াৰ আগৰ ক্লাছটোত অভেদাৱলীৰ সম্পৰ্কে আলোচনা কৰিছোঁ আৰু সেই আলোচনা কৰি ইতিমধ্যে সেই অভেদ প্ৰয়োগ কৰি আমি অনুশীলনী 8.4 ৰ 4 নম্বৰলৈকে অংক কৰিছোঁ। ৰৈ যোৱাকেইটা নিশ্চয় তোমালোকে কৰিছা। আজি মই 5 নম্বৰৰ পৰা অংক কৰিম য'ত অভেদকেইটা সত্যাপন কৰিব দিছে, প্ৰমাণ কৰি চাব দিছে। তাৰমানে লেফ্ট হেণ্ড সাইডটো ৰাইট হেণ্ড সাইডৰ লগত সমান হয় নে নহয় তাক আমি প্ৰমাণ কৰি চাবৰ কাৰণে 5 নম্বৰ প্ৰথম অংকটো লৈছোঁ আমি। 1 নম্বৰ অংকত আছে S.E.B.A minus cot m theta আছে ইয়াত cosec theta minus cot theta whole square equal to কৰিব লাগে 1 minus cos theta by 1 plus cos theta। এতিয়া আমি এই অভেদাৱলী প্ৰমাণ কৰিব লাগিলে আমি এটা সাইড ল'ব লাগিব। লেফ্ট হেণ্ড সাইডটো লৈছোঁ মই। লেফ্ট হেণ্ড সাইড cosec theta minus cot theta whole square আছে লৈ ল'ব। তাৰপিছত আমি cosecটো কি লিখিম? cosecটো কাৰ বিপৰীত sin 1 by sin theta আৰু cot মান আমি পাইছোঁ cos theta by sin theta। আমি কি কৰিলোঁ? cosec theta equal to 1 by sin theta লিখিলোঁ আৰু cot theta equal to cos theta by sin theta। এতিয়া দুইটাৰ তলতে sin theta আছে, আমি sin theta টো লসাগু লৈ ল'ব আৰু 1 minus cos theta whole square। এতিয়া তলত আমি sin square theta লিখিলোঁ আৰু ওপৰত 1 minus cos theta whole square। এতিয়া আমি পাইছিলোঁ sin square theta plus cos square theta equal to 1। The sin square theta equal to 1 minus cos square theta। The sin square theta equal to আমি লিখিব পাৰোঁ 1 minus cos square theta। sin square theta equal to লিখিম 1 minus cos square theta আৰু ওপৰত আছে 1 minus cos theta whole square। এটা আমি s square minus b square টো আনিব পাৰোঁ। কেনেকৈ পাৰোঁ? যে ওপৰখিনি মল্টিপ্লাই কৰিলে 1 minus cos theta whole square থাকিব। তলত আমি লিখিম 1 square minus cos square theta। এই s square minus b square টো তলখিনি লিখিলে আমি 1 plus cos theta into 1 minus cos theta লিখিলোঁ আৰু ওপৰত কি আছে 1 minus cos theta whole square মানে 1 minus cos theta into 1 minus cos theta এটা কাটি দিলোঁ থাকিল ওপৰত 1 minus cos theta তলত থাকিল 1 plus cos theta equal to right hand side। কুলি এই ধৰণে প্ৰমাণ কৰিব পৰা যায়। কিন্তু সেই অভেদবিলাক তোমালোকে জানিব লাগিব, সম্পৰ্কবিলাক জানিব লাগিব, সাইন কছৰ মাজৰ সম্পৰ্কবিলাক অভেদকেইটা ভালকৈ মনত ৰাখিব লাগিব। তাক প্ৰয়োগ কৰি আমি এই ধৰণে প্ৰমাণ কৰিব পাৰোঁ। 1 নম্বৰটো দেখুৱালোঁ আৰু 2-3টা অংক তোমালোক দেখুৱাই দিম মই আৰু লগে লগে মই 2 নম্বৰটো দেখুৱাই দিছিলোঁ আকৌ। দুই নম্বৰটো আছে cos a by 1 plus sin a plus 1 plus sin a by cos a equal to হ'ব লাগে twice sec a right hand side twice sec a হ'ব লাগিব। গতিকে আমি ডাইৰেক্ট লেফ্ট হেণ্ড সাইড লৈ লৈছোঁ। আগৰ নিচিনাকৈ মই এনেকৈ লসাগু লৈ লওঁ 1 plus sin a into cos a লসাগু ল'লোঁ 1 plus sin a হ'ল গ'লে cos a হ'ল cos square a হৈ গ'ল আৰু 1 plus sin a 1 plus sin a 1 plus sin a whole square। এইটো তলখিনি একে থাকি গ'ল 1 plus sin a into cos a ওপৰত cos a থাকি cos square থাকি গ'ল আৰু এইটো মুহূৰ্তত ভাঙি a plus b whole square
মানে a square plus twice ab plus b square to family 1 square মানে 1 এ হবো 1 plus twice sin a plus sin square a এই cos square a plus sin square a এটা লগ লগে 1 হয় কারণ আমি অভেদত পাইছো যে sin square a plus cos square a হলো 1 লাগিলে আমি সরল আনিলাম sin square a plus cos square a এটা আনিলে তো সরলে plus 1 plus twice sin a তলো থেকে 1 plus sin a into cos a এটা sin square plus cos square equal to 1 হবে এটো 1 হওয়ার লগে লগে 1 plus ইটো ইটারটা 1 আছে 1 plus twice sin a by 1 plus sin a into cos a 1 plus 1 2 will go 2 plus twice sin a by 1 plus sin a into cos a. What to common one? 1 plus sin a will go about 1 plus sin a into cos a 1 plus sin a 1 plus sin a kota koti gol থাকে কিমান 2 into 1 by cos a 1 by cos মানে 6 twice 6 a equal to right answer আমি দুটা প্রমাণ কৰি দিলো 1 নম্বৰ আৰু 2 নম্বৰ দুটা প্ৰমাণ কৰিলো এইবাৰ মই 5 নম্বৰ কোৱেশ্চনটো লৈছো 5 নম্বৰটো লৈছো cos a minus sin a plus 1 by cos a plus sin a minus 1 equal to hobo lage cos a plus cot a এতিয়া লেফট হ্যান্ড সাইডত অঙ্কত আছে cos আৰু sin আছে কিন্তু ইফালে cosec আৰু cot আছে কইলে আমি কিবা কৰি অঙ্কটো প্ৰথমতে লেফট হ্যান্ড সাইডটো লৈ তা cosec আৰু cotলে কনভার্ট কৰি লব পাৰি আমি চাই লও cos a minus sin a plus 1 by cos a plus sin a minus 1 এটা আমি আটাইবোৰকে sin a হৰণ কৰিলো আমি কি কৰিলো cos a by sin a minus sin a by sin a plus 1 by sin a probably over going cos a by sin a plus sin a by sin a minus 1 by sin a the cos a by sin a মানে cot a also minus sin a by sin a 1 and 1 by sin a মানে cosec a cos a by sin a মানে cot a plus 1 minus cosec a the cosec আৰু কতলা আহিবই এটা আমি কেনেকৈ পাৰো এইখিনি আকিটিলে নিব লাগে তলৰখিনিত আমি আৰু ঘিয়াক নকৰো বাৰু cot a plus 1 minus cosec a থাকি যাবে তো এনেকৈ এই cosec a তো মই প্ৰথমতে লিখিলো cosec a plus cot a minus যেটো 1 আছে 1 অর্থাৎ দেখিম cosec square a minus cot square cosec square a minus cot square a কারণ আমি জানো যে 1 plus cot square a equal to cosec square a the 1 equal to cosec square a minus cot square a তেতিয়াহলে আমি কি কৰিম cosec a
plus cot A minus এটা s square মানে b square ধৰিলে cosec A plus cot A into cosec A minus cot A তলখিনি একে থাকক cot A বা minus cosec A লিখিলো minus cosec A plus 1 এনেকে লিখিলো সেইটো আগৰাই এতিয়া আমি পিছৰ বুজাখিনি চাম কি হয় এতিয়া ওপৰত আছে cosec A plus cot A ইয়াৰো cosec A plus cot A কমন লৈ গলো আমি cosec A plus cot A কমন লৈ ললো লোৱাৰ লগে লগে ইয়াত কি থাকিল ইয়াত 1 থাকিল 1 minus cosec A আৰু এই মাইনাস হৈ যাব প্লাস cot A minus cosec A plus cot A divided by cot A minus cosec A plus 1 এইটো বল কথা কারণ 1 minus cosec A plus cot A এইটো 1 আছে minus cosec A plus cot A এইটো একই এইটো কথা কথা যোৱাৰ পিছত থাকিল cosec A plus cot A ইকুয়াল টু রাইট হ্যান্ড সাইডে এই ধৰণে আমি অভেদাৱলী প্ৰমাণ কৰিব পাৰো আৰু এটা কাম তোমালোকৰ কাৰণে কৰি দিম দি আমি এইটো বাদ সামৰি নেক্সট আমি আকৌ ত্ৰিকোণমিতিৰ ব্যৱহাৰিক কৰিবলৈ যাম তাৰ আগতে আৰু এটা কাম কৰি দিছো 6 নম্বৰ অংকটো লৈছো যে √1 plus sin A by 1 minus sin A equal to হ'ব লাগে sec A plus tan A এটো হ'ব লাগে তো তাৰ কাৰণে আমি লেফট হ্যান্ড সাইডটো লৈ লৈছো লেফট হ্যান্ড সাইড ললো এটা √1 plus sin A আর তলত 1 minus sin A আছে আমি উপৰত হলো 1 plus sin A 1 plus sin A পূৰণ কৰিম দিয়াৰ লগে লগে হৈ গল কি তলত 1 minus sin square হ'ল উপৰত 1 plus sin A whole square হ'ল উপৰত 1 plus sin A whole square হৈ থাকিল আৰু 1 minus sin square মানে হ'ল তলত cos square এটা দেখি ইয়াৰ ওপৰত স্কয়াৰ আছে ইয়াৰ ওপৰত স্কয়াৰ আছে আৰু স্কয়াৰ ৰুট আছে আমি গোটেইখিনি উঠাই দিম দিয়াৰ লগে লগে কি হৈ যাব 1 plus sin A by cos A equal to 1 by cos A plus sin A by cos A 1 by cos A মানে sec A plus tan equal to right hand side গতিকে হৈ গল আৰু এটা ফাইল দিও পাইলে ভাল আছিল যদি পাৰো আৰু এটা অংক দি দিও আৰু বাকিখিনি তোমালোকে নিজে নিজে কৰিবা আৰু এটা পিছৰ অংকটো দিছো বাৰু মই নেক্সট অংকটো লেফট হ্যান্ড সাইডত আছে sin theta minus twice sin cube theta আর তলত আছে twice cos cube theta minus cos theta equal to হ'ব লাগে tan theta হ'ব লাগে আৰু এইটো আমি চাও sin theta যদি মই ইয়াত কমন লওঁ তো 1 minus twice sin square theta হৈ গল ওপৰৰ পৰা sin theta কমন ললো 1 minus twice sin square theta হ'ল তলত cos theta কমন ললো মই twice cos square theta minus 1 হৈ গল এটা আমি জানো যে sin square theta plus cos square theta equal to 1 the sin square theta equal to 1 minus cos square theta লিখিব পাৰি বা cos square theta equal to 1 minus sin square theta লিখিব পাৰি আমি cos square theta 1 minus sin square theta লিখিম
বাকিখিনি একে থাকিব sin theta 1 minus y sin theta और cos theta থাকিল এটা আমি কি কৰিম 2 into 1 minus sin square theta লিখিম cos square theta গল 1 minus sin square theta minus 1 থাকিব এতিয়া আমি ওপৰখিনি একে আছে sin theta 1 minus y sin theta তলত cos theta থাকিল 2 minus twice sin square theta minus 1 2 into 1 2 minus twice sin square theta minus 1 থাকিব এটা সামি উপৰখিনি আকৌ একে ৰাখি দিছো sin theta 1 minus twice sin theta ৰাখি দিছো আৰু তলত কি হ'ল cos theta থাকিল 2 minus 1 1 হ'ল minus twice sin theta এইটো ভুল কথা sin theta by cos theta equal to tan theta equal to right hand side হ'ব আমি অবিৰালি প্ৰমাণ কৰিলো এতিয়া আমি নেক্সট ক্লাছত তোমালোকৰ ট্ৰিগোনোমেট্ৰি কিছুমান প্ৰয়োগ এটা আলোচনা কৰিম আজি ইমানতে এৰিছো